নগাঁও জিলাৰ বৰহমপুৰ স্থিত সাপ্তাহিক বজাৰত লেচিৰ দুৰাত্মত অতিষ্ঠ বিক্ৰেতা। লেচিৰ দুৰ্ব্যৱহাৰ আৰু চৰকাৰী নিৰীক্ষতকৈ অধিক হাৰত কৰ সংগ্ৰহ কৰাক লৈ বিক্ৰেতাসকল অসন্তুষ্ট হৈ পৰিছে। চৰকাৰী নিবিদাৰ জৰিয়তে নিবিদা লাভ কৰা ভোগেশ্বৰ বৰা নামৰ লেচিজনৰ দাদাগিৰিত বহু বিক্ৰেতা এতিয়া ভয় শংকাত ব্যৱসায় চলাই নিয়াৰ উপৰিও সাপ্তাহিক বজাৰখনত দিনক দিনে বিক্ৰেতাৰ হাৰ কমি আহিছে। উল্লেখ যে বৃহত্তৰ শিঙীয়া পুতনি মৌজাৰ অন্তৰ্গত বৰহমপুৰ সাপ্তাহিক বজাৰখনলৈ নগাঁও জিলাৰ উপৰিও চুবুৰীয়া জিলাকেইখনৰ পৰা শতাধিক বিক্ৰেতা আহি নিজৰ বেপাৰ বাণিজ্য কৰে। বিক্ৰেতাসকলৰ অভিযোগ যে নগাঁও জিলাৰ অন্য বজাৰসমূহতকৈ এইখন বজাৰত প্ৰতিটো ক্ষেত্ৰত 10 টকাকৈ বেছি মাচুল দিব লগা হয়। লগতে বছৰ বছৰ ধৰি নিৰ্দিষ্ট ঠাইত বেপাৰ কৰি থকা একাংশ পুৰণি বিক্ৰেতাক সেই স্থান ত্যাগ কৰিবলৈ দি অধিক হাৰত ধন সংগ্ৰহ কৰি নতুন বিক্ৰেতাক বেপাৰৰ বাবে সুবিধা প্ৰদান কৰি আহিছে লেচিয়ে। তাৰ উপৰিও লেচি ভোগেশ্বৰ বৰাই কৰ সংগ্ৰহ কৰিবলৈ গৈ বিক্ৰেতাৰ লগত তৰ্কযুদ্ধত লিপ্ত হৈ ভাবুকি প্ৰদান কৰাৰো এক গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। জিলা পৰিষদৰ ফালৰ পৰা আমাক নতুনকৈ এটা অৰ্ডাৰ দিছে যে আমাৰতো ধৰক 8-19 আমি বজাৰ পাইছিলোঁ, আমাৰ 7 শেষ হৈ গ'ল। শেষত তাৰপিছত তেওঁলোকে আমাক এটা অৰ্ডাৰ কপি দিলে যে আপোনালোকক এবছৰৰ কাৰণে আমি এক্সটেনশ্যন কৰাই দিছোঁ। এবছৰৰ কাৰণে এক্সটেনশ্যন কৰাই দিবলৈ যাওঁতে আমাৰ মিনিমাম 1.5 মাহ বন্ধ, মাত্ৰ 1.5 মাহ দিন আমি বজাৰখন টুক টুক টাক টাককৈ চলাইছোঁ। গৰু বজাৰ টোটেলি আমাৰ লকডাউনৰ পৰা বন্ধই, সৰু সুৰাকৈ আমি বজাৰখন টুক টাককৈ চলাই আছোঁ। 4,99,000 টকা এইটো আপোনাৰ এবছৰৰ কাৰণে নাই, সেইটোতো আমাৰ কোনো তেনেকুৱা আমাৰ হেৰি হোৱা নাই। কথা হ'ল আমি আগৰ যিটো অভিযোগটো আহিব আহিছে যদিও আমি আগৰ যিটো মাচুল সেই মাচুলটোৰ ওপৰতে আমি লওঁ। নহয় নহয়, আমি এটা নিৰ্ধাৰিত কৰি দিছোঁ, আমাৰ বজাৰখন অলৰেডি লছৰ ঘৰতে পৰি আছে। আমি এটা নিৰ্ধাৰিত কৰি দিছোঁ যে আপোনালোকে কথা হ'ল মানে গোটেই বেপাৰীজাক এটা হৈ আমাক নিৰ্ধাৰিত হেৰিয়াত আমাক দামটো ধৰি পেলাই আপোনালোকে দিব। মানুহ এজনে, আমি নাম নাজানো দেই তেখেতৰ, আমি ব্যৱসায় কৰিব আহিছোঁ, তেখেতক আমি কৈছোঁ যে আমাৰ পৰা প্ৰথম 40 টকা বিচাৰিছে এই বস্তা। আপোনালোকে কি বেপাৰ কৰিব লাগে? তামোল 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 ন হয়। আপোনালোকৰ পৰা মাচুল কেনেকৈ লয়? আমাৰ পৰা মাচুল আগতে লৈ আছিল 25 টকা যোৱা বছৰ, হয় যোৱা বছৰলৈকে সেই 25 টকা ৰেট, এইবাৰ প্ৰথম 30 টকা কৰিলে, এতিয়া আকৌ 40 টকা কৰিছে, আজি 35 টকা লৈছে আৰু, সেইটোৱে ৰেট কৰিছে। তাত আমাৰ পৰা 10 টকাকৈ লয়। আপোনালোক তালৈকো জানে? যাওঁ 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 আমি আলোচনা কৰিছোঁ যে আমি এইটোও কৈছিলোঁ যে আপোনাৰ নিবনুৱা ল'ৰাখিনি মুখলৈ চাই পেলাই আপোনালোকে 30 টকা কৰক, 5 টকাটো এৰি দিয়ক, কিন্তু মানা নাই তেখেতলোকে। মই গাড়ী বেপাৰ কৰোঁ, মহলদেৱক দিওঁ, আগত 70 টকা আছিলে, এতিয়া 150 টকা, আৰু ভিটি মাচুল বছৰেকত 100 টকাকৈ লয়, আৰু বাকী চব্জি বেপাৰীকেইটাক 10 টকা 20 টকাকৈ উঠায়, আমাৰ পৰা চব আমাৰ পৰা বেছি এৰি মাচুলটো উঠায়, মাচুলটো বেছি হৈ আছে। আমি ক'লে এতিয়া আগতে টেক্সটো বেছি হৈ গৈ আছে বুলি কৈ থাকে, সেইকাৰণেতো আমি বাধ্যতা দিবলগীয়া হৈ আছে আমাৰ, হয় নহয়? অসুবিধা নহয়নে? অসুবিধাটো হয়, কিন্তু এতিয়া কি কৰিবি, মহলদাৰটো ডাঙৰ নে আমি বেপাৰীকেইটা ডাঙৰ, আপোনালোকে নিজেই চিন্তা কৰক।